নমস্কাৰ। আজিৰ কবিতাৰ শিৰোনাম ছাতি ফুটি কৰি আছে ডাৱৰ। কবি হীৰেন ভট্টাচাৰ্য। আকাশত গান নাই, আকাশত গান নাই, জুই চাই খৰাং বতৰ। সৰল চৰাইবোৰ গছৰ ডালত থৰ হৈ নিমাতে বহি আছে। পিয়াহত ছাতি ফুটি কৰি থকা শুকান ডাৱৰবোৰ পুৰণি কিতাপৰ পাতৰ দৰে উঁৱলি গৈছে। পাছবাৰীত মলিয়াই থকা আম কিডালৰো পাতচুত নাই। সৰি পৰিছে মোজোৰা কলিবোৰ। বতাহত বিনাইছে বিষাদ। মই যেন সৰগ পৰা মানুহটো, মই যেন সৰগ পৰা মানুহটো। সন্মুখত শস্য ঘ্যানহীন এখন পথাৰ। ধন্যবাদ।